নমস্কাৰ, মহিলাসকলৰ বাবে খুবেই এটা ভাল খবৰ লৈ আহিছোঁ। মহিলাসকলৰ তেওঁলোকৰ যিটো পইচাৰ কাৰণে ৱেইট কৰি থাকে সেইটো তেওঁলোকৰ 10 তাৰিখ আৰু 11 তাৰিখে তেওঁলোকৰ একাউণ্টত সোমাব। মহিলাসকলৰ বাবে খুবেই ভাল খবৰ। আপোনালোকক আমি এই ভিডিঅ'ৰ মাধ্যমেৰে আমি জনাবলৈ চেষ্টা কৰিম। মহিলাসকলৰ লগতে যিসকল ছোৱালী আছে তেওঁলোকৰ বাবেও খুবেই ভাল খবৰ, যিসকল ছাত্ৰী আছে তেওঁলোকৰ বাবেও খুবেই ভাল খবৰ। আপোনালোকৰ গোটেইখিনি কথা এই ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকক দেখাই দিবলৈ চেষ্টা কৰিম, জনাই দিবলৈ চেষ্টা কৰিম। আপোনালোকৰ ঘৰত যদি মহিলা আছে বা আপুনি এতিয়া নিজে মহিলা হয় যদি ভিডিঅ'টো চাই আছে তেতিয়াহ'লে শেষলৈকে চাব, আৰু যদি আপোনালোকৰ ঘৰত কোনোবা ছাত্ৰী আছে তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো মনোযোগী শেষলৈ চাব আৰু ছাত্ৰীসকলক কথাখিনি জনাই দিব, ঠিক আছে। আপোনালোকক এ টু জেড আজি ভিডিঅ'টোৰ মাধ্যমেৰে আমি জনাম মহিলাসকলৰ বাবে স্পেচিয়েলি বেছি ভাল খবৰ, কিয়নো তেওঁলোকে যিটো পইচাৰ বাবে ৱেইট কৰি আছিল তেওঁলোকৰ সেই পইচাটো ইতিমধ্যে আহি গৈছে। তেওঁলোকৰ সেই পইচাটো 10 তাৰিখৰ দিনাখন সোমাব, আৰম্ভ কৰিব একাউণ্টত। আৰু আপোনালোকক এই ভিডিঅ'টোৰ মাধ্যমেৰে ডিটেইলছত জনাবলৈ চেষ্টা কৰিম কিমানকৈ কেনেধৰণে সোমাব। আপোনালোকে এই ভিডিঅ' চাই থাকিলে গম পাব। আৰু ছাত্ৰীসকলৰ কি ভাল খবৰ আহিছে সেয়াও আপোনালোকক ধুনীয়াকৈ স্পষ্টকৈ এই ভিডিঅ'ৰ মাধ্যমেৰে আমি দেখাম। আপোনালোকে ভিডিঅ'টো মনোযোগী হৈ চাই থাকিব। যদি ভিডিঅ'টো চাই ভাল পায় এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলোকে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব, ঠিক আছে। আৰু যদি আমাৰ চেনেলটোলৈ আপুনি প্ৰথম আহিছে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'বলৈ নাপাহৰিব। আপোনালোকক মই এটা এটাকৈ গোটেইকেইটা কথা জনাই দিছোঁ, আপোনালোকে ভিডিঅ'টো মনোযোগী হৈ চাই ল'ব। আপোনালোকক মই এটা কথা ক'ব বিচাৰিছোঁ, আপোনালোকে অৰুণোদয় আঁচনি 3.0 যদি এপ্লাই কৰিছিল আপোনালোকৰ বাবে খুবেই ভাল খবৰ, আপোনালোকৰ প্ৰচেছ আৰম্ভ হৈ গৈছে, ঠিক আছে। যিসকলে অৰুণোদয় আঁচনি টকা লাভ কৰে বৰ্তমান সময়ত লাভ কৰি আছে, অৰুণোদয় 1.0 আৰু 2.0 জৰিয়তে যিসকলে অৰুণোদয় পইচা লাভ কৰে তেওঁলোকৰ বাবে খুবেই ভাল খবৰ, কাৰণ তেওঁলোকৰ যিটো এতিয়া আপোনালোকৰ এই অক্টোবৰ মাহৰ পে'মেণ্ট আছে সেই অক্টোবৰ মাহৰ পে'মেণ্টটো আপোনালোকৰ 10 তাৰিখৰ দিনাখনি সকলোৱে একাউণ্টত সোমাই যাব। আপোনালোকৰ বাবে খুবেই ভাল খবৰ। আপোনালোকৰ পূজাৰ বাবে আপোনালোকে এই টকাটোৰ জৰিয়তে আপোনালোকে পূজাৰ যদি কিবা খৰচ কৰিব লগা আছে খৰচ কৰিব পাৰিব, তাৰ সুবিধাৰ্থে আপোনালোকৰ একাউণ্টত 10 তাৰিখৰ দিনাখনি এই পইচা সোমাই যাব। এইখিনিতে এটা কথা ক'ব বিচাৰিছোঁ মহিলাসকলৰ বাবে, কাৰণ যিসকল মহিলাই এতিয়া নতুনকৈ এপ্লাই কৰিছিল অৰুণোদয় 3.0 জৰিয়তে যিসকলে এপ্লাই এতিয়া আৰম্ভ হৈছে, আপোনালোকে গম পাইছে চাগে ন অৰুণোদয় 3.0, এই 3.0 যিসকলে এপ্লাই কৰিছিল সেইসকলে কিন্তু এতিয়া পইচা নাপায়, তেওঁলোকে জানুৱাৰীৰ পৰাহে তেওঁলোকৰ পইচা পাবলৈ সক্ষম হ'ব। আৰু যিসকলে অৰুণোদয় 2.0 এপ্লাই কৰিছিল আৰু 1.0 এপ্লাই কৰিছিল যিসকলে আগৰবাৰ পাই আছে তেওঁলোকেহে এতিয়া তেওঁলোকৰ পইচাটো পাব। এতিয়া কিছুমানে ওলাই আছে যে পূজাৰ আগত সকলোৱে পাব, এই যিখিনি নতুনকৈ এপ্লাই কৰিছিল এইখিনিও এতিয়া পাব, মানে 3.0 এপ্লাই কৰাখিনিও পূজাৰ আগত পাব বুলি এটা কথা চৰ্চা চলি আছে, কিন্তু সেইটো কথা মিছা। যিসকলে আগৰ পৰা পাই আহি আছে তেওঁলোকেহে এই পূজাৰ আগত তেওঁলোকৰ পইচা পাব, আৰু পূজাৰ আগত তেওঁলোকক যিটো আগতে পৰা আপোনালোকে লাভ কৰি আছে যে 1250 টকা, এই 1250 টকাই আপোনালোকৰ একাউণ্টত চৰকাৰৰ ফালৰ পৰা প্ৰেৰণ কৰিব, ঠিক আছে। ইয়াৰ পূজা বুলি আপোনালোকৰ একাউণ্টলৈ বেছিকৈ টকা নপঠায়, আপোনালোকে 10 তাৰিখৰ দিনাখনি লাভ কৰিব। আৰু 11 তাৰিখৰ দিনাখনি ছাত্ৰীসকলে লাভ কৰিব পইচা। ইতিমধ্যে অসম চৰকাৰে আজি এখন মিটিঙৰ জৰিয়তে গুৱাহাটী খানাপাৰাত মিটিঙৰ জৰিয়তে সমগ্ৰ অসমতে এখন আঁচনি আজি মুকলি কৰিছে, সেই আঁচনিখনৰ মুকলি কৰাৰ লগতে আজি চেক বিতৰণ কৰিছে। আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে ক'বৰ বাবে মই আপোনালোকক কৈছিলোঁ প্ৰথমতে যে ছাত্ৰীসকলৰ বাবে এটা ভাল খবৰ আছে, হয় যিখন নিযুত মইনা আঁচনি নামেৰে এখন আঁচনি অসম চৰকাৰে লৈ আহিছে সেই আঁচনিখনৰ আজি শুভাৰম্ভ কৰিছে খানাপাৰা ফিল্ডত গুৱাহাটী। আৰু এই খানাপাৰা ফিল্ডৰ পৰা সমগ্ৰ কলেজত ভিডিঅ' কনফাৰেন্স যোগেদি আজি সমগ্ৰ ষ্টুডেণ্টক গোট খুৱাই এই আঁচনিখনৰ শুভাৰম্ভ কৰে, আৰু আঁচনিখনৰ কেইখনমান চেক আজি খানাপাৰা ফিল্ডতে মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিতৰণ কৰে। এইটো যে গোটেইখিনি আপোনালোকক দেখাই দিছোঁ, চাই লওক, এয়া আপোনালোকে চাই ল'ব পাৰে। CMO আসামৰ পেজত ধুনীয়াকৈ উল্লেখ কৰিছে, আজি ৰাজ্য চৰকাৰে আৰম্ভ কৰা মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনিৰ ধন প্ৰথম কিস্তি ৰাজ্যৰ মুঠ 1,59,093 গৰাকী ছাত্ৰীলৈ চেক যোগে প্ৰদান কৰা হয়। আপোনালোকে গম পালে প্ৰথম কিস্তি টকা যিহেতু প্ৰত্যেক মাহতে দিব, এবছৰত 12 মাহৰ 2 মাহ নিদিয়ে, 2 মাহ বন্ধ থাকে বুলি কৈছে আৰু 2 মাহৰ পইচা নিদিয়ে। যিকেইমাহ আপোনালোকৰ স্কুল কলেজসমূহ খুলিব সেইকেইমাহ আপোনালোকে লাভ কৰিব, অৰ্থাৎ 10 মাহৰ পইচা লাভ কৰিব, ঠিক আছে। ইয়াৰে প্ৰথম কিস্তি টকা ইতিমধ্যে আজি চেক যোগে প্ৰদান কৰে। খানাপাৰাত আয়োজিত কেন্দ্ৰীয় অনুষ্ঠানত কামৰূপ মহানগৰ, কামৰূপ আৰু মৰিগাঁও জিলাৰ আপোনালোকৰ 28,386 গৰাকী ছাত্ৰীক মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অনুদান প্ৰদান কৰে। মাননীয় মুখ্যমন্ত্ৰীৰ অনুদান লাভ কৰা ৰাজ্যৰ প্ৰতিগৰাকী ছাত্ৰীক অভিনন্দন জ্ঞাপন কৰে। মাননীয় মুখ্যমন্ত্ৰীয়ে এই আঁচনিখনে ৰাজ্যৰ ছাত্ৰী
ছাত্ৰীসকলৰ ভৱিষ্যত সুৰক্ষিত কৰাৰ দিশত এক সুদূৰপ্ৰসাৰী প্ৰভাৱ পেলোৱাৰ লগতে বাল্য বিবাহ ৰোধত সহায় হ'ব বুলি ব্যক্ত কৰে। উল্লেখ্য, মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনিৰ অধীনত উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষ, কলা বাণিজ্য আৰু বিজ্ঞান স্নাতক প্ৰথম বৰ্ষ আৰু কলা বাণিজ্য বিজ্ঞান আৰু বিএডকে ধৰি স্নাতকোত্তৰ প্ৰথম বৰ্ষত চৰকাৰী আৰু যোগ্য শিক্ষানুষ্ঠান নামভৰ্তি কৰা ছাত্ৰ ছাত্ৰীসকলক আৰ্থিক সাহাৰ্য প্ৰদানৰ ব্যৱস্থা কৰা হৈছে। আপোনালোকে গম পালে কোনসকল ছাত্ৰ অৰ্থাৎ ছাত্ৰীসেৱে পাব, ছাত্ৰ নহয়, ছাত্ৰসকলৰ বাবে এখন বিশেষ আঁচনি চৰকাৰৰ ফালৰ পৰা অনা কথা আজি সেই সভাতে ঘোষণাও কৰিছে। ছাত্ৰসকলৰ বাবে কি আঁচনি আনিলে ভাল হ'ব তাৰ ওপৰত আলোচনা চলি আছে বুলি মুখ্যমন্ত্ৰী মহোদয়ে আজি ঘোষণা কৰিছে। এইখন যিখন নিযুত মইনা আঁচনি, এইখন কেৱল ছাত্ৰীসকলৰ বাবে। যিসকল ছাত্ৰী এইবাৰ মেট্ৰিক পাছ কৰি পেলাই হায়াৰ ছেকেণ্ডেৰীত এডমিশ্যন লৈছে তেওঁলোকক প্ৰদান কৰিব, আৰু লগতে যিসকলে এইবাৰ হায়াৰ ছেকেণ্ডেৰী পাছ কৰি কলেজত নামভৰ্তি কৰিছে তেওঁলোকক প্ৰদান কৰিব, আৰু কলেজ পাছ কৰি তেওঁলোকে যিসকলে ইউনিভাৰ্চিটিত তেওঁলোকে নাম লগাইছে তেওঁলোকক প্ৰদান কৰিব, আৰু লগতে যিসকলে বি এড কৰিছে তেওঁলোককো এই আঁচনিখনৰ জৰিয়তে টকাখিনি প্ৰদান কৰিব। প্ৰত্যেক মাহতে তেওঁলোকক টকা প্ৰদান কৰিব। ইতিমধ্যে আজি চেক প্ৰদান কৰি দিয়া হৈছে, 1250 টকাকৈ এখন চেকত দিছে আৰু 1000 টকাকৈ এখন চেকত দিছে। ঠিক আছে, যিসকলে এইবাৰ মেট্ৰিক পাছ কৰি গৈছে তেওঁলোকক 1000, যিসকলে হায়াৰ ছেকেণ্ডেৰী তেওঁলোকক 1250, এনেধৰণে বিতৰণ কৰিছে, মানে ভাগ কৰি লৈছে কোনসকলক কিমানকৈ দিয়া হ'ব। আপোনালোকক মই তাৰ ফটো দেখাই আছোঁ, আপোনালোকে দেখা পাইছে ছাত্ৰীসকলক এনেকুৱা ধৰণৰ এনেধৰণে আজি খানাপাৰা ফিল্ডত মুখ্যমন্ত্ৰী মহোদয়ে নিজ হাতেৰে এখন এখন চেক প্ৰদান কৰিছে, আৰু সকলোৱে একাউণ্টলৈকে 11 তাৰিখৰ দিনাখনি মুখ্যমন্ত্ৰী মহোদয়ে একাউণ্টলৈকে টকাখিনি একাউণ্টৰ জৰিয়তে পঠাই দিব বুলি মুখ্যমন্ত্ৰী মহোদয়ে আজি সেই সভাতে ঘোষণা কৰি থৈ গৈছে। আৰু এই টকাখিনি কিছুমান নিয়ম বান্ধি দিছে, যদি আপোনালোকে কলেজলৈ ৰেগুলাৰ নাযায়, যদি আপোনালোকৰ এবচেণ্ট থাকে, তেতিয়াহ'লে কিন্তু আপোনালোকে এই টকাখিনি নাপাব পাৰে, টকাখিনি আপোনালোকৰ বন্ধ হৈ যাব পাৰে। মুখ্যমন্ত্ৰী মহোদয়ে সেই নীতি নিয়মসমূহ মানি পেলাই সদায় স্কুললৈ যাব কৰিছে, আৰু আপোনালোকে ফাৰ্ষ্ট এক্সামত পাছ কৰিব লাগিব, আকৌ ছেকেণ্ড এক্সামত পাছ কৰিব লাগিব। যদি আপোনালোকে এক্সামত ফেইল কৰে তেতিয়াহ'লেও কিন্তু এই নিযুত মইনা আঁচনিৰ পৰা আপোনালোক বঞ্চিত হ'ব, নিযুত মইনা আঁচনিৰ টকা আপোনালোকৰ বন্ধ হৈ যাব। মুখ্যমন্ত্ৰী মহোদয়ে আজি স্পষ্টকৈ গোটেইখিনি কথা জনাই দিছে। আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে মই অৰুণোদয় আঁচনিৰ লগতে মইনা নিযুত আঁচনিখনৰ ওপৰত ধুনীয়াকৈ এক্সপ্লেইন কৰিব চেষ্টা কৰিলোঁ। যদি আপোনালোকে কিবা ডাউট আছে, কিবা যদি জানিব বিচাৰে, তেতিয়াহ'লে কমেণ্ট কৰিব, একদমেই নাপাহৰিব। যদি আপোনালোকে আমাৰ ভিডিঅ'টো চাই ভাল পালে, প্লিজ এটা লাইক কৰিব, কমেণ্ট কৰিব, আৰু সকলোকে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। আৰু যদি আমাৰ চেনেলটো আপুনি প্ৰথম আহিছে, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'বলৈও নাপাহৰিব। ল'ৰাবিলাকৰ কি হ'ব, হয়নে কয়নে এইটো কথা? ল'ৰাবিলাকে কয়নে নাই আমাৰ কি হ'ব বুলি? মই ল'ৰাবিলাকৰ কাৰণেও এইবাৰ বাজেটত ছোৱালীৰ কাৰণে নহয় ল'ৰাৰ কাৰণেও মই এটা ভাল আঁচনি আনিম। মই চিন্তা কৰি আছো যে কি আঁচনি দিলে ল'ৰাবিলাকেও ভাল পাব, ল'ৰাবিলাকেও কলেজত পঢ়ি থাকিব। গতিকে ল'ৰাবিলাকৰ চিন্তাও মই কৰি আছো, আৰু ল'ৰাবিলাকৰ কাৰণেও ভাল আঁচনি এটা আমি নিশ্চিতভাৱে আনিম। এই কথাখিনিও মই আজি ক'ব খুজিছোঁ।